সুখৰ হোৱা না সুৰেৰে দিয়া না প্ৰেৰণা ইয়াৰে সাৱতি ৰোৱা না প্ৰেমৰ জোত বাসনা হৈছে দুপৰীয়াৰ চাহ মানে আবেলি হ'ল আবেলি চাহ এইটো আবেলি চাহটো খাই লওঁ লাষ্ট লাগিছে এইফালে মই অলপ ওলাইছোঁ ৰুমৰ পৰা দিনডাল ৰুমত চাগে আমনি লাগিলে আৰু এই আবেলি সময় এতিয়া আবেলি হৈ আছে আপোনাৰ দেখা পাইছে ছটা বাজিলে আৰু এই আবেলি সময়খনত এইটো সময়ত ঘৰলৈ মনত পৰে আৰু আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোক যদি ক'ৰবাত গ'লে ঘৰলৈ মনত পৰে নাই এইটো সময়ত আবেলি সময়টো মানে গাঁৱলীয়া গাঁৱত থাকিলে মনত পৰে কাৰণ আবেলি সময়ত আগফালে যেতিয়া ৰৈছে মোৰ গৰু চৰু গাই এইবিলাক খাই ভাল লাগে সেইকাৰণে আৰু এতিয়া ইয়াতে সোমাই থাকিবলগীয়া আছে এইফালে পথাৰ এখন আছে চাওক আপোনালোক দেখুৱাই সময়ত এই খিৰিকীখন মৰা আছে সেইবাবে ভালকৈ নেদেখিব পাৰে আৰু সেয়ে আৰু ক'লোঁ অলপ কিন্তু এতিয়া আবেলি টাইমত মানে বহুত মনত পৰে সেইফালে এই গাঁৱলীয়া যিহেতু পৰিৱেশ আৰু এতিয়া সেয়াই চাই থাকক খাই আছোঁ আৰু
আৰু ৰাইছ এতিয়া আহি গ'ল ৰাতিৰ খানা ইয়াত দেখা পাইছে এইফালে ৰুটি অৰ্ডাৰ কৰিছোঁ ভাত খুজিলে ভাতটো দিব ৰুটি আছে এইফালে তৰকাৰী আছে এখন দালি এইফালে আছে আপোনাৰ পনীৰ তৰকাৰী আৰু এইফালে ডিম চব ৰেগুলাৰ দিম ভিডিঅ' অলপ বেলেগ বেলেগ কৰিবলৈ চেষ্টা কৰিম নহ'লে আপোনালোকে বৰ পাই যাব সেইখিনিকে চাই আৰু যদি ভিডিঅ'টো ভাল লাগে মানে ছাবস্ক্ৰাইব কৰি কাষত ৰখা যাব তেতিয়াহ'লে গান নাপাৰিব আৰু নতুন মিডিয়ামত লগ পাম যে আজিলৈ বাই বাই জয় আই অসম।